এটা ইচ্ছা আছিল হয়তো শংকৰদাক মই আকৌ কেতিয়া লগ পাম কোনো ঠিক নাই সেই কাৰণে মোৰ লগত এটা গীত গাবলৈ মই অনুৰোধ জনাইছো এতিয়া গীত গাম আৰু সেই গীতটি মই মানে শংকৰদাৰ লগত মই গাব বিচাৰিছো ধন্যবাদ শংকৰদা মোৰ অনুৰোধটি আপুনি Hello, ঠিক আছে আমি এটা গীত মই খন্তেক আগতে এই কলে তোমাৰ নাম কি আছিল ৰবা পল্লৱী মোক কলে যে আপোনাৰ লগত মই গীত গাব বিচাৰিছো তেওঁ সামলিক সাহেবৰ অসম দেশৰ বাগিচাৰ গীতটো কৈছিলে কিন্তু সেই গীতটোৰ ৰিদম বিলাক বহুত চেঞ্জ হৈ থাকে কাৰণে গীতটো আপোনালোক আমি গালে উপভোগ কৰিব নোৱাৰিব সেইকাৰণে মই তেওঁক কলো নহয় তুমি মন প্ৰজাপতিৰ এই গীতটো এইটো এটা অত্যন্ত সুন্দৰ গীত লোকসংগীতৰ আধাৰৰ সুৰ মই কাৰণে এই গীতটো নিৰ্বাচন কৰিবলৈ কলো আৰু আমি একেলগে গাম গীতটো কিন্তু মোৰ কোনো ধৰণৰ প্ৰেক্টিছ নাই কোন প্ৰথম আজি গীতটো গাম আগতে মই কোনোবা ৰেডিঅ'ত শুনিছিলো কিন্তু আজি শংকৰদাৰ লগত গাম হয়তো মাজত মোৰ কিবা যদি ভুলকুটি ৰৈ যায় ক্ষমা কৰিব কৃষ্ণ প্ৰথমে সেনাই মোরই সেনাই মোরই সেনাই মোরই সেনাই মোরই গাভৰু কালতে জনী আছিলো এজনী আছিলো ফুলগ্নু বুলিলো ফুল গাভৰু কালতে জনী আছিলো এজনী আছিলো ফুলগ্নু বুলিলো ফুল তুৰিয়া তামোলে কুছে নধৰিছিল উপায় নধৰিছিল ফুল নবমীও এতেল পৰি বিছনা ভৰি দিব নোৱাৰা ৰঙা জানৰ তেলিয়া দিনটো শুনে দেখি থাকিব নোৱাৰো ৰাতি কেনে কৰি থাকো হাসতি কৰতে কাটি হাসতি ৰাখিছো বৈ দেকাতি হাসতি পাবি তই মুকে নেপাও হাসতি পাবি তই মুকে নেপাও গামোচাও পাবি তই মন্তি নেপাও ও ভতিয়াই যাবি গৈ কলবাৰী পাবি গৈ চপাইনে কাটিবি লালহিৰ নিচিনা খাবি চাউ চিধা দূৰে কাটি দিবি গাভৰু তেল পৰি বিছনা ভৰি দিব নোৱাৰা ৰঙা জানৰ তেলিয়া পদূলি মুখতে ঘূৰি মাৰিবা লাগে কৰতে কাটি তুলৈ যাবৰে নাই মন্তি চকুকে ৰাহি কইনে চাবি দেখাও পাও না হৈ চন্দক নেপাবি একা ও আমাকে
হাতত নধৰিবি হাত মোৰ কৰিছো হাত জোৰ কৰিছো লাজতে যাম হৈ মৰি চেনাই মোৰ চেনাই মোৰ চেনাই